নমস্কাৰ, আজি মোৰ মায়ে কচুলতি কাটি আছে। এইটো ফুল ভিডিঅ'টো মই আপোনালোকৰ ওচৰত লৈ আহিম। লতিখিনি কাটা হৈ আছে, হৈ গ'ল আৰু কাটা। লগতে এটা দুটা কঁঠাল গুটিও দিছে। লতিখিনি অকণমান গৰম পানীত বইল কৰি ল'ব, 2 মিনিট 5 মিনিট এনেকা দি দিব। হৈ গ'ল, এতিয়া ঢাকনি নমাই ল'ব। এতিয়া তেলটো গৰম হৈ আহিলে সৰিয়হ পূৰণ দি দিব। ইফালে লতিত শুকান বগৰী দিছে। শুকান বগৰী দিলে খাবলৈ ভাল লাগে, টেষ্টি হয়। এতিয়া নিমখ আৰু হালধি দি দিব। এতিয়া জলকীয়াৰ গুড়ি অকণমান দি দিব। এতিয়া সৰিয়হখিনি দি দিব। এনেকা বনালে খাবলৈ ভাল লাগে, আপোনালোকেও এনেকা ঘৰতে বনাব, মোৰ মাৰ নিচিনা ভাল লাগে খাবলৈ। এতিয়া অকণমান পানী দি দিব। হৈ গ'ল লতিখিনি, এতিয়া নমাই ল'ব। হৈ গ'ল লতিখিনি। ভাল লাগিলে আপোনালোকে লাইক, শ্বেয়াৰ আৰু ছাবস্ক্রাইব কৰিব। মোৰ মায়ে আকৌ বেলেগ ৰেচিপি লৈ আপোনালোকৰ ওচৰত আহিব। নমস্কাৰ।